Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 মেথছৰ চ্যাপ্টাৰ 8 ৰ এক্সাৰসাইজ 8.3 ৰ কোৱেশ্চন নম্বৰ 6 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই এই এক্সাৰসাইজৰ 1 ৰ পৰা 5 লৈকে কৰাই দি দিছো আৰু ইয়াৰ আগৰ এক্সাৰসাইজ দুটা 8.1 আৰু 8.2 কৰাই দি দিছো যিকেইটা লিংক তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চন 6 টো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে যদি a b আৰু c কোন কেইটা ABC ত্ৰিভুজৰ অন্তকোণ হয় তেন্তে দেখুৱা যে sin b + c / 2 = cos a/2 সো ইয়াতে আমাক কোৱেশ্চনে দি দিছে যে a b c এই তিনিটা ABC ত্ৰিভুজৰ অন্তকোণ মানে ভিতৰৰ কোণ আৰু কৈছে যে আমি দেখুৱাব লাগে এই sin bc / 2 = cos a/2 মানে এই লেফট সাইডক ৰাইট সাইডৰ নিচিনা দেখুৱাই দিলে হৈ গল তেনলে আমি হেল্প লম এই ত্ৰিভুজৰ অন্তকোণ কেইটাৰ সো আমি জানো যে এটা ত্ৰিভুজৰ ইয়াতে মই দেখুৱাই আছো এটা ত্ৰিভুজৰ তিনিটা কোণে মিলিপ্লাই মানে তিনিটা কোণৰ সমষ্টি 180 ডিগ্ৰী এটো আমি আগৰে পৰা জানো তেনলে এই ABC ত্ৰিভুজৰ A B আৰু C কোণে মিলিপ্লাই কিমান হ'ব 180 ডিগ্ৰী হ'ব ইয়াতে এবাৰ লিখি দিও এংগল A + এংগল B + এংগল C = 180 ডিগ্ৰী এটো আমি জানো তেনলে ওপৰত আমি লিখি দিও এটো আমি জানো যে ত্ৰিভুজৰ তিনিটা কোণে মিলিপ্লাই 180 ডিগ্ৰী হয় ইয়াতে আমি লিখি দিও ৰিজন যে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি সোয়া ত্ৰিভুজৰ তিনিটা কোণে মিলিপ্লাই 180 ডিগ্ৰী হয় গতিকে আমি জানো যে লিখিপ্লাই A B আৰু C এই তিনিটা কোণ ইকুৱেলত আমি 180 দিছো আৰু কোৱেশ্চন আমাক কৈ দিছে যে এই ABC তিনিটা ABC ত্ৰিভুজৰ ভিতৰৰ কোণ মানে এনেকুৱা ভিতৰৰ কোণ এতিয়া সোয়া ইয়াৰ পৰা আমি B আৰু C উলাম কাৰণ সোয়া আমাৰ BC এই ইয়াতে লাগে তেনলে মই B + C ৰাখি দিও আৰু সেই সাইডত আছে 180 ডিগ্ৰী প্লাস a টু সেই সাইডত গলে -a হৈ যাব এতিয়া BC ৰ ভ্যালু 180 - a ওলাইছে এতিয়া আমি প্ৰমাণত আহোছোৱা প্ৰমাণ কৰিব লাগে a টু = a2 তেনলে আমি ইয়াতে এবাৰ লিখো sin b + c = 2 তেনলে আমি লেফট সাইড টুক লও ইয়াতে মই LHS লিখি দিও LHS মানে এই লেফট সাইড টুক লৈছো লৈ পেলাই ৰাইট সাইডৰ নিচিনা দেখুৱাই দিব পাৰিলে তো আমাৰ হৈ গল প্ৰমাণ তেনলে মই চেষ্টা কৰি আছো ৰাইট সাইডৰ নিচিনা দেখুৱাবলৈ তেনলে সাইনৰ টাইট সাইন ৰাখো আৰু সোয়া b + c মিলিপ্লাই 180 - a হয় তেনলে b + c ঠাইত মই 180 ডিগ্ৰী - a লিখি দিও আৰু তলত 2 আছে 2 ৰাখো এতিয়া সোয়া সাইনৰ ঠাইত সাইন ৰাখিছো এতিয়া 180 তলত 2 আছে 8 তলত 2 আছে এনেকুৱা কন্ডিশনত আমি এনেকুৱা লিখিব পাৰো সোয়া 180 ডিগ্ৰী / 2 - a/2 এনেকুৱা আমি লিখিব পাৰো এলসিএম ললে আকৌ ওপৰটো নিচিনা হৈ যাব এতিয়া সো 2 180 কেইবাৰ 90 বাৰ তেনলে এটো কেনেকুৱা থাকিল sin 90 ডিগ্ৰী থাকিল আৰু মাইনাস থাকিল আৰু a/2 থাকি গল এতিয়া আমি সোয়াপূৰক কোণৰ সূত্ৰ কেইটামান কিতাপত দিয়া আছে তোমালোকে শিকি লবা আৰু মই লিখি ৰাখিছো দেখুৱাই আছো তোমালোকক যে এটো সোয়া sin 90 ডিগ্ৰী - θ = cos θ হয় তেনলে ইয়াতে সোয়া sin 90 ডিগ্ৰী - θ টাইত a/2 আছে মানে a/2 ক θ বুলি ধৰি লও তেনলে sin 90 ডিগ্ৰী - θ = আমি cos θ লিখিব পাৰিম cos θ টাইত a/2 আছে a/2 লিখি দিও এতিয়া তোমালোকে সোয়া আমি প্ৰমাণ কৰিব লাগিছিল লেফট ৰাইট সাইডত cos a/2 তেনলে সোয়া লেফট সাইডটো আমি লৈছো লৈ পেলাই ৰাইট সাইডৰ নিচিনা cos a/2 দেখুৱাই দিছো তেনলে আমাৰ হৈ গল নহয় প্ৰমাণ লেফট হ্যান্ড সাইড আৰু রাইট হ্যান্ড সাইড সমান হৈ গল মানে দুয়ো সাইডক এই সাইডক লৈছো মই লৈ সেই সাইডৰ নিচিনা দেখুৱাইছো সোয়া cos a/2 সেই সাইডতো cos a/2 আছে আৰু ইয়াতে আমাৰ অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এন্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ